পুনৰ ভাৰতক চীনৰ প্ৰৰোচনা ভাৰতৰ খেলুৱৈক দিলে ষ্টেপল ভিছা সুবিধা পালে ভাৰতক জোকাই ল'ব বিচাৰে চীনে চীনৰ প্ৰৰোচনামূলক কাণ্ডৰে ভাৰতৰ তিনিগৰাকী খেলুৱৈক চীনে দিলে ষ্টেপল ভিছা ভাৰতীয় উচু দলৰ তিনিগৰাকী অৰুণাচলৰ খেলুৱৈৰ পাছপৰ্টত ষ্টাম নামাৰি গাঁঠি দিলে এখন পত্ৰ এই পত্ৰযোগে চীনে স্পষ্টকৈ বুজাব বিচাৰিছে খেলুৱৈ কেইগৰাকী বিবদমান অৰুণাচলৰ বাসিন্দা দীৰ্ঘদিনে অৰুণাচলক নিজৰ বুলি দাবী কৰি অহা চীনে অৰুণাচলৰ খেলুৱৈ কেইগৰাকীক ষ্টেপল ভিছাৰে ক্ৰীড়াৰ ক্ষেত্ৰখনলৈ আনিলে কুটিল কুটনীতি চীনৰ চেংডুত আয়োজিত ৱৰ্ল্ড ইউনিভাৰ্চিটি গেমছত প্ৰতিনিধিত্ব কৰিব বিচাৰিছিল ভাৰতৰ বচু দলটোৱে কিন্তু কপটীয়া চীনৰ এনে কাণ্ডত ক্ষুণ্ণ হৈ সমৰ কলা শাখাৰ পৰা খেলুৱৈৰ নাম প্ৰত্যাহাৰ কৰিলে ভাৰতে ভাৰতীয় খেলুৱৈক ষ্টেপল ভিছাৰে চীনে অপমান কৰাৰ সময়তে পোহৰলৈ আহিছে ভাৰত চীনৰ মাজৰ সম্পৰ্ক সুস্থিৰ কৰাৰ বাবে দুই ৰাষ্ট্ৰৰে নেতাই কৰা আলোচনাৰ কথা ভাৰত চীন সীমান্তৰ বিভিন্ন প্ৰান্তত চেগা চৰকাকৈ দুই দেশৰ সেনাৰ মাজত উখনা উখনি চলি থকাৰ মাজতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙে দেশ দুখনৰ মাজৰ দ্বিপাক্ষিক সম্পৰ্ক সুস্থিৰ কৰাৰ বাবে ভাগ লৈছিল বৈঠকত আঠমাহ পূৰ্বে হোৱা বৈঠকখনৰ সবিশেষ পিছে এতিয়াহে পোহৰলৈ আহিছে 16 নৱেম্বৰ 2022 ইণ্ডোনেছিয়াৰ বালিত আয়োজিত G20 সন্মিলনত ভাগ লৈছিল ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙে G20 সন্মিলনৰ সমান্তৰালকৈ দ্বিপাক্ষিক আলোচনাত মিলিত হৈছিল ভাৰত চীনৰ দুই শীৰ্ষ নেতা লক্ষণীয়ভাৱে ভাৰত চীন সীমান্তৰ লাডাখৰ প্ৰকৃত নিয়ন্ত্ৰণ ৰেখাত দুই দেশৰ সেনাৰ মাজত হোৱা উখনা উখনিৰ পাছত প্ৰথমবাৰৰ বাবে মিলিত হৈছিল মোদী জিনপিং 2020ৰ মে'ত চীন সীমান্তৰ প্ৰকৃত নিয়ন্ত্ৰণ ৰেখাত সৃষ্টি হৈছিল যুদ্ধ সদৃশ পৰিৱেশৰ 50-60 হাজাৰ ভাৰতীয় সেনা নিয়োজিত কৰা হৈছিল লাডাখ সীমান্তত তিক্ত হৈ পৰিছিল দুই দেশৰ সম্পৰ্ক শেহতীয়াকৈ দক্ষিণ আফ্ৰিকাত আয়োজিত ব্ৰিক্স সন্মিলনত ভাৰতৰ ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালে চীনৰ বিদেশ মন্ত্ৰী ৱাং ইৰে এখন দ্বিপাক্ষিক বৈঠকত মিলিত হয় 24 জুলাইৰ এই বৈঠকৰ অন্তত চীনৰ বৈদেশিক মন্ত্ৰীগৰাকীয়ে ক'লে বালি সন্মিলনত চি আৰু মোদীৰ মাজত সম্পন্ন হৈছে গুৰুত্বপূৰ্ণ ঐকমত ৱাং ইৰ মন্তব্যই চৰ্চালৈ অনা বিষয়টো সন্দৰ্ভত ভাৰতৰ বিদেশ মন্ত্ৰালয়ৰ মুখপাত্ৰ অৰিন্দম বাগচীয়ে অধিক স্পষ্টতা আনি ক'লে ইণ্ডোনেছিয়াৰ ৰাষ্ট্ৰপতিৰ আতিথ্যত হোৱা বালি সন্মিলনত প্ৰধানমন্ত্ৰী মোদী আৰু ৰাষ্ট্ৰপতি শ্বি জিনপিঙে দ্বিপাক্ষিক সম্পৰ্ক সুস্থিৰ কৰাৰ বাবে আলোচনাত মিলিত হয় ভাৰত চীন সীমান্তৰ প্ৰকৃত নিয়ন্ত্ৰণ ৰেখাৰ সমীপত শান্তি ঘূৰাই অনাৰ ক্ষেত্ৰত সংকল্প গ্ৰহণ কৰা হয় সীমান্তত শান্তিৰ সংকল্প লোৱা চীনে পিছে এৰা নাই নিজৰ কপটীয়া চৰিত্ৰ এইবাৰ ভাৰতীয় খেলুৱৈক অপমান কৰি পুনৰ ভাৰতক জোকাই লৈছে চীনে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট